ছাত্ৰ ছাত্ৰীসকল আজি আমি কাৰ্য আৰু শক্তি পাঠটিৰ ক্ষমতা কি সেই বিষয়ে আলোচনা কৰিম ক্ষমতা হৈছে কাৰ্য সম্পাদনৰ হাৰ বা শক্তিৰ ৰূপান্তৰৰ হাৰকে ক্ষমতা বোলে যদি এটা ঘটকে টি সময়ত ডাব্লিউ কাৰ্য সম্পাদন কৰে তেন্তে ক্ষমতা হ'ব কাৰ্যসৰণ সময় তাত আমি লিখিছোঁ ক্ষমতাক আমি পিৰে সূচাইছোঁ কাৰ্য আমি লিখিছোঁ ডাব্লিউ আৰু সময় আমি লিখিছোঁ টি এতিয়া সহজ শাখাত ক'বলৈ গ'লে ক্ষমতা মানে কি সেইটো হৈছে ধৰা এখন চাইকেল আৰু এখন বাইক এক ঘণ্টাত এখন বাইক যিমান দূৰ যাব চাইকেলখন তাতকৈ কম দূৰ যাব তাৰমানে এক ঘণ্টাত বাইকখনে কৰা কাৰ্যৰ পৰিমাণ চাইকেলখনে কৰা কাৰ্যৰ পৰিমাণতকৈ বেছি হ'ব তাৰমানে ক্ষমতা কাৰ বেছি ক্ষমতা বাইকখনৰ বেছি হ'ব তেনেদৰে আৰু এটা উদাহৰণ যদি লোৱা ধৰা এজনী সৰু ছোৱালী আৰু এজন ডাঙৰ মানুহ দুয়োজনে যদি দৌৰি আছে ক্ষমতাকাৰ বেছি হ'ব কম সময়ৰ ভিতৰত ডাঙৰ মানুহজনে যিহেতু বেছি দূৰ অতিক্ৰম কৰিব পাৰিব গতিকে ডাঙৰ মানুহজনৰ ক্ষমতা সৰু ছোৱালীজনীতকৈ বেছি হ'ব গতিকে ক্ষমতা মানেনো কি কাৰ্য সম্পাদনৰ হাৰকে ক্ষমতা বুলি কোৱা হয় এতিয়া এটা যদি উদাহৰণৰ সহায়ত বুজাবলৈ যোৱা হয় তেন্তে ইয়াতে চোৱা বাল্ব এটাই টেন ছেকেণ্ডত হাণ্ড্ৰেড জোল বৈদ্যুতিক শক্তি ব্যয় কৰে ইয়াৰ ক্ষমতা কিমান তেন্তে আমি কি কৰিছো সময় কিমান দিয়া হৈছে বাল্বটোৰ সময় দিয়া হৈছে টেন ছেকেণ্ড আৰু কিমান শক্তি ব্যয় কৰিছে হাণ্ড্ৰেড জুল শক্তি ব্যয় কৰিছে এতিয়া শক্তিৰ ব্যয়কে আমি কি বুলি কম কাৰ্য বুলি কম নে গতিকে আমি কি লিখিছো কাৰ্য ইকুৱেল হাণ্ড্ৰেড জোল আৰু সময় আমি লিখিছোঁ টেন ছেকেণ্ড এতিয়া ইয়াত যদি ক্ষমতা কিমান বুলি যদি সোধা হয় ক্ষমতাৰ কাৰণে আমাৰ ফৰ্মুলা আছিলে কাৰ্য হৰণ সময় গতিকে আমি ইয়াত লিখিছোঁ হাণ্ড্ৰেড জুল ডিভাইডেড বাই টেন ছেকেণ্ড ইয়াত কেনচেল যাব কিমান থাকিব টেন জুল পাৰ ছেকেণ্ড আৰু সেই জুল পাৰ ছেকেণ্ডক আমি আৰু এটা ক'ব পাৰোঁ ৱাট বুলি ক'ব পাৰোঁ তাৰমানে ৱাটটো কি ৱাট হৈছে ক্ষমতাৰ একক হয়নে গতিকে আমি ইয়াত লিখিছো ক্ষমতাৰ একক ৱাট ৱাটক আৰু কি বুলি লিখিব পাৰোঁ জোল পাৰ ছেকেণ্ড বুলি ল'ব পাৰোঁ এতিয়া ৱান ৱাট বুলিলে কি বুজায় বুলি যদি কোৱা হয় ৱান ৱাট কি হ'ব ওৱান ৱাট মানে পাৱাৰৰ ইউনিট বা ক্ষমতাৰ ইউনিট আমি লৈছো ৱাট বুলি ধৰিছো সেই ৱান ৱাট বুলি ক'লে কি বুজাব ঘটক এজনে প্ৰতি ছেকেণ্ডত ওৱান জোল হাৰত কাৰ্য কৰিলে ঘটকজনৰ ক্ষমতা হ'ব ওৱান ৱাট তাৰমানে যদি কাৰ্য ওৱান জোল হাৰত কৰে প্ৰতি ছেকেণ্ডত তাৰমানে এক ছেকেণ্ডত যদি ওৱান জোল কাৰ্য কৰে তেতিয়াহ'লে তেওঁৰ ক্ষমতা কিমান হ'ব ওৱান ৱাট হ'ব ক্ষমতাৰ আৰু এটা বৃহত্তৰ আকৰ হৈছে কিলৱাট তাৰমানে আমি কি ক'ব পাৰোঁ ওৱান থাউজেণ্ড ৱাট বুলি কোৱাতকৈ আমি কি বুলি ক'ব পাৰোঁ আমি তাক ওৱান কিলৱাট বুলি ক'ব পাৰোঁ যেনেকে আমি কি বুলি লিখো ওৱান কে জি ইকুৱেল ওৱান থাউজেণ্ড গ্ৰাম লিখো নে তেনেকে ওৱান থাউজেণ্ড গ্ৰাম মানে ওৱান কেজি তেনেকে ওৱান থাউজেণ্ড ৱাইট ৱাট মানে ওৱান কিলো ৱাট এনেকেও আমি লিখিব পাৰোঁ গতিকে আমি ক্ষমতা বুলি ক'লে কি বুজো বোলো কাৰ্য সম্পাদনৰ হাৰকে ক্ষমতা বোলে ছাত্ৰ ছাত্ৰীসকল আজি আমি কাৰ্য আৰু শক্তি পাঠটিৰ ক্ষমতা কি সেই বিষয়ে আলোচনা কৰিম ক্ষমতা হৈছে কাৰ্য সম্পাদনৰ হাৰ বা শক্তিৰ ৰূপান্তৰৰ হাৰকে ক্ষমতা বোলে যদি এটা ঘটকে টি সময়ত ডাব্লিউ কাৰ্য সম্পাদন কৰে তেন্তে ক্ষমতা হ'ব কাৰ্যসৰণ সময় তাত আমি লিখিছোঁ ক্ষমতাক আমি পিৰে সূচাইছোঁ কাৰ্য আমি লিখিছোঁ ডাব্লিউ আৰু সময় আমি লিখিছোঁ টি এতিয়া সহজ শাখাত ক'বলৈ গ'লে ক্ষমতা মানে কি সেইটো হৈছে ধৰা এখন চাইকেল আৰু এখন বাইক এক ঘণ্টাত এখন বাইক যিমান দূৰ যাব চাইকেলখন তাতকৈ কম দূৰ যাব তাৰমানে এক ঘণ্টাত বাইকখনে কৰা কাৰ্যৰ পৰিমাণ চাইকেলখনে কৰা কাৰ্যৰ পৰিমাণতকৈ বেছি হ'ব তাৰমানে ক্ষমতা কাৰ বেছি ক্ষমতা বাইকখনৰ বেছি হ'ব তেনেদৰে আৰু এটা উদাহৰণ যদি লোৱা ধৰা এজনী সৰু ছোৱালী আৰু এজন ডাঙৰ মানুহ দুয়োজনে যদি দৌৰি আছে ক্ষমতাকাৰ বেছি হ'ব কম সময়ৰ ভিতৰত ডাঙৰ মানুহজনে যিহেতু বেছি দূৰ অতিক্ৰম কৰিব পাৰিব গতিকে ডাঙৰ মানুহজনৰ ক্ষমতা সৰু ছোৱালীজনীতকৈ বেছি হ'ব গতিকে ক্ষমতা মানেনো কি কাৰ্য সম্পাদনৰ হাৰকে ক্ষমতা বুলি কোৱা হয় এতিয়া এটা যদি উদাহৰণৰ সহায়ত বুজাবলৈ যোৱা হয় তেন্তে ইয়াতে চোৱা বাল্ব এটাই টেন ছেকেণ্ডত হাণ্ড্ৰেড জুল বৈদ্যুতিক শক্তি ব্যয় কৰে ইয়াৰ ক্ষমতা কিমান তেন্তে আমি কি কৰিছো সময় কিমান দিয়া হৈছে বালটোৰ সময় দিয়া হৈছে টেন ছেকেণ্ড আৰু কিমান শক্তি ব্যয় কৰিছে হাণ্ড্ৰেড জোল শক্তি ব্যয় কৰিছে এতিয়া শক্তিৰ ব্যয়কে আমি কি বুলি ক'ম কাৰ্য বুলি ক'মনে গতিকে আমি কি লিখিছো কাৰ্য ইকুৱেল হাণ্ড্ৰেড জুল আৰু সময় আমি লিখিছো টেন ছেকেণ্ড এতিয়া ইয়াত যদি ক্ষমতা কিমান বুলি যদি সোধা হয় ক্ষমতাৰ কাৰণে আমাৰ ফৰ্মুলা আছিলে কাৰ্য শৰণ সময় গতিকে আমি ইয়াত লিখিছো হাণ্ড্ৰেড জুল ডিভাইডেড বাই টেন ছেকেণ্ড ইয়াত কেনচেল যাব কিমান থাকিব টেন জুল পাৰ ছেকেণ্ড আৰু সেই জুল পাৰ ছেকেণ্ডক আমি আৰু এটা ক'ব পাৰোঁ ৱাট বুলি ক'ব পাৰোঁ তাৰমানে ৱাটটো কি ৱাট হৈছে ক্ষমতাৰ একক হ'লনে গতিকে আমি ইয়াত লিখিছো ক্ষমতাৰ একক ৱাট ৱাটক আৰু কি বুলি লিখিব পাৰোঁ জোল পাৰ ছেকেণ্ড বুলি ল'ব পাৰোঁ এতিয়া ৱান ৱাট বুলিলে কি বুজায় বুলি যদি কোৱা হয় ৱান ৱাট কি হ'ব ৱান ৱাট মানে পাৱাৰৰ ইউনিট বা ক্ষমতাৰ ইউনিট আমি লৈছোঁ ৱাট বুলি ধৰিছোঁ সেই ওৱান ৱাট বুলি ক'লে কি বুজাব ঘটক এজনে প্ৰতি ছেকেণ্ডত ওৱান জোল হাৰত কাৰ্য কৰিলে ঘটকজনৰ ক্ষমতা হ'ব ওৱান ৱাট তাৰমানে যদি কাৰ্য ৱান জোল হাৰত কৰে প্ৰতি ছেকেণ্ডত তাৰমানে এক ছেকেণ্ডত যদি ওৱান জোল কাৰ্য কৰে তেতিয়াহ'লে তেওঁৰ ক্ষমতা কিমান হ'ব ওৱান ৱাট হ'ব ক্ষমতাৰ আৰু এটা বৃহত্তৰ আকস হৈছে কিলৱাট তাৰমানে আমি কি ক'ব পাৰোঁ ওৱান থাউজেণ্ড ৱাট বুলি কোৱাতকৈ আমি কি বুলি ক'ব পাৰোঁ আমি তাক ওৱান কিল ৱাট বুলি ক'ব পাৰোঁ যেনেকে আমি কি বুলি লিখো ওৱান কেজি ইকুৱেল ওৱান থাউজেণ্ড গ্ৰাম লিখো নে তেনেকে ওৱান থাউজেণ্ড গ্রাম মানে ওৱান কেজি তেনেকে ওৱান থাউজেণ্ড ৱাইট ৱাট মানে ওৱান কিলো ৱাট এনেকেও আমি লিখিব পাৰোঁ গতিকে আমি ক্ষমতা বুলি ক'লে কি বুজা বোলো কাৰ্য সম্পাদনৰ হাৰকে ক্ষমতা বোলে